Hello friends, welcome back to my YouTube channel. মই অনুৰাগ শৰ্মা লৈ আহিছো এটা নতুন ভিডিও আৰু আজি আমি ডিসকাস কৰিম কালি হৈ যোৱা APSC প্ৰিলিমিনাৰী এক্সামিনেশ্যন 2020-21 ৰ GS জেনাৰেল ষ্টাডিজ পেপাৰ 2 খনৰ আৰু আহক আমি ষ্টাৰ্ট কৰো পেপাৰখন তো মোৰ ওচৰত যোনটো কুৱেশ্যনৰ সেট আছে হেতু A হয় তো আপোনালোকে নিজৰ সেট বিলাকৰ লগত কুৱেশ্যন বিলাক মিলাই লব মই জাস্ট এনসাৰ বিলাক কৈ দিম এক্সপ্লেনেশ্যন এতিয়া বৰ্তমান নিদু তো পিছত লাগিলে এক্সপ্লেনেশ্যনৰ কাৰণে আৰু এটা বেলেগকে ভিডিও বনাম তো এয়া আহক আমি ষ্টাৰ্ট কৰো তো ফাৰ্স্ট কুৱেশ্যনটো হ'ল সেট 8 থকা হিষ্ট্ৰী মুভস ফাষ্ট দিস ডেজ faster than it with when 19th century America began its climb to world power faster than when Gandhi and Nehru brought India to independence in the mid 20th century তো যোনটো পাসেজ দিয়া আছে এটো হে পাসেজটোৰ কুৱেশ্যনটোত মই পাসেজটোৰ জাস্ট ফ্ৰন্ট লাইনটো পঢ়ি দিলো আপোনালোকে গম পাবই বাকিখিনি তো হে পাসেজটোৰ কুৱেশ্যন নম্বৰ 1 ৰ এনসাৰটো হ'ল ইন দি পাসেজ এভব হোৱাট টাৰ্নছ এট এ ডিজিং পেজ আৰু হেতুৰ এনসাৰটো হ'ল অপচন নম্বৰ এ ইণ্ডিয়াছ পেজ ইন দি ৱৰ্ল্ড তাৰপিছত কুৱেশ্যন নম্বৰ 2 হে পাসেজটোৰে কুৱেশ্যন নম্বৰ 2 হোৱাট একৰ্ডিং টু দি এবভ পাসেজ ডিপেণ্ডছ অন পলিটিকেল একশ্যন আৰু হেতুৰ আপোনাৰ কাৰেক্ট অপচনটো হ'ল অপচন নম্বৰ সি এল্টাৰিং কণ্ডিশ্যনছ অফ ডিপ্ৰিভেশ্যন এণ্ড ইনজাষ্টিছ আহক আমি এতিয়া নেক্সট কুৱেশ্যনটো লৈ যাওঁ নেক্সট কুৱেশ্যনটো লিখা আছে ৰিড দি ফলোইং পাসেজ কেয়াৰফুলি এণ্ড এনসাৰ কুৱেশ্যন number 3 and 4 আৰু এই পাসেজটোৰ মই প্ৰথম লাইনটো এবাৰ পঢ়ি দিছো in the last 1.5 centuries or so since the first war of independence was fought in 1857 say the last 90 years British Raj and the first 60 years of Indian independence হে বুলি আছে পাসেজটো তো হেতুত আপোনাৰ কেটামান কন্ডিশনস দিয়া আছে the following four inferences are drawn from the above passage some of them accurately reflect the spirit of the passage and suggest why India appears to be a country of million mutinies তো হেতুৰ আপোনাৰ কন্ডিশনস গিটা দিয়া আছে চাৰিটা কন্ডিশন আৰু তাৰ কোৱেশ্যনস গিটা হ'ল কোৱেশ্যন নম্বৰ 3 which of the following appears accurate to you strictly on the basis of the information available in the passage আৰু ইয়াৰ এনসাৰটো হ'ব অপচন নম্বৰ বি 2 and 3 are correct তাৰ পিছত আপোনাৰ question number 4 to আছে what is the difference between freedom and independence as seen from the passage above আৰু তাৰ answer to হ'ল আপোনাৰ option C হেতু হ'ল India owes her independence to her leaders but the spirit of freedom that followed is seen and felt among the ordinary masses তো এটো হ'ল option C to এটোৰ answer হয় তাৰপিছত next passage to হ'ল read the following passage carefully and answer question number 5 তো ইয়াৰ পাসেজটো মই প্ৰথম লাইনটো পঢ়ি দিছো এডুকেশ্যন ইজ ফান্ডামেন্টাল ফৰ এচিভিং ফুল হিউম্যান পটেনশিয়াল ডেভেলপিং এন ইকুইটেবল এণ্ড জাষ্ট সোসাইটি এণ্ড প্ৰমোটিং নেশ্যনেল ডেভেলপমেণ্ট তো এটো ফাৰ্স্ট লাইনটো পঢ়ি দিছো গোটেই পাসেজটো পঢ়া যেহেতু পসিবল নহয় টাইম বেছি কনজিউম ল'ব তো আপোনালোকে বাকি তেনেকে মিলাই ল'ব আৰু তাৰ কোৱেশ্যন নম্বৰ 5 টো আহিছে পাৰ্টিকুলাৰ পাসেজটোৰ পৰা কোৱেশ্যনটো হ'ল হুইচ অফ দি এবভ এজাম্পশনছ ইজ আৰ ভ্যালিড তো ইয়াৰ অপচনটো হ'ব অপচন সি বোথ 1 and 2 এতিয়া হক নেক্সট পাসেজটো লৈ যাওঁ ৰিড দি ফলোইং পাসেজ কেয়াৰফুলি এণ্ড এনসাৰ কুৱেশ্যন নম্বৰ 6 দ্য এবিলিটি টু ৰিড এণ্ড ৰাইট এণ্ড পাৰফৰ্ম বেছিক অপাৰেশ্যনছ উইথ নাম্বাৰছ ইজ এ নেচেচাৰী ফাউণ্ডেশ্যন এণ্ড ইনডিস্পেঞ্চেবল প্ৰিৰিকুইজিট ফৰ অল ফিউচাৰ স্কুলিং এণ্ড লাইফ লং লাৰ্ণিং এই পাসেজটো ফাৰ্স্ট লাইনটো পঢ়ি দিলোঁ আৰু ইয়াত আছে কুৱেশ্যন নম্বৰ 6 টো হেতুৰ মই এনসাৰটো কৈ আছোঁ which of the following is the most logical rational and crucial message conveyed by the above passage আৰু হেতুৰ এনসাৰটো হ'ল অপচন নম্বৰ বি a large number of students at elementary stage in India do not know the foundational literacy and numeracy হেতু আপোনালোকৰ এনসাৰ হ'ব আপোনালোকে তেনেকে মিলাই ল'ব নিজৰ তাত সবৰে সেট বেলেগ বেলেগ থাকিব পাৰে তো হেতু চাব কুৱেশ্যন বিলাকটো একেই আহিছে খালি অলপ বেলেগকে আছে সিৰিয়ালি নাই প্ৰত্যেকটো সেটৰ লগত এতিয়া হক নেক্সট কুৱেশ্যনটো লৈ যাওঁ আমি ৰিড দি ফলোইং পাসেজ কেয়াৰফুলি এণ্ড এনসাৰ কুৱেশ্যন নম্বৰ 7 and 8 আৰু এই পাসেজটো মই ষ্টাৰ্টিংখিনি পঢ়ি দিছোঁ আপোনালোকে মিলাব ভোকেবুলাৰী ইজ দি নলেজ অফ ৱৰ্ডছ এজ ৱেল এজ দেয়াৰ মিনিং এণ্ড মিনিংছ তো এটোৰটো চাৰিটা কণ্ডিশ্যনছ ইণ্টাৰফাৰেঞ্চেছ দিয়া আছে পাসেজটোৰ পৰা ড্ৰন কৰিছে আৰু হেতুৰ 1 2 3 4 তেনেকৈ দিয়া আছে আৰু এটোৰ পাসেজটো দুটা কুৱেশ্যন আছে কুৱেশ্যন নম্বৰ 7 আৰু 8 মোৰ ইয়াত সেটটোত কুৱেশ্যন নম্বৰ 7 8 বুলি আছে তো কুৱেশ্যন নম্বৰ 7 টো মই ইয়াত পঢ়ি দিছোঁ
choose the answer that fully and correctly represents the information given in the passage. আৰু এটোৰ এনসাৰটো হ'ব অপশন এ 3 and 4 are correct and 1 and 2 are incorrect. আৰু question number 8 or which of the following helps one develop the skill of writing? আৰু হেতুৰ আপোনাৰ অপশন নম্বৰ ডি টু এনসাৰ হ'ব sensitivity to meaning, uses and context. তাৰপিছত আহক এতিয়া নেক্সট কুৱেশ্যনটোলৈ যাওঁ. ৰিড দি ফলোইং পাছেজ কেয়াৰফুলি এণ্ড এনসাৰ কুৱেশ্যন নম্বৰ 9. আৰু হেতুৰ পাছেজটোৰ মই প্ৰথমখিনি পঢ়ি দিছোঁ. Voltaire, the great French thinker, once wrote, while we were hunter-gatherers roaming the forest in Europe, India has some of the world's greatest universities which attracted students all over the civilized world to acquire wisdom. It does not behove us today either to question their antiquity or authenticity. আৰু ইয়াত কুৱেশ্যন নম্বৰ 9টো আহিছে এই পাছেজটোৰ পৰা. ইয়াত Voltaire is in the above passage tries to capture আৰু ইয়াৰ এনসাৰটো হ'ল অপশ্যন নম্বৰ এ দ্য গ্ৰেট ইণ্টেলেকচুৱেল হেৰিটেজ অফ ইণ্ডিয়া সিন্স আৰ্লি ডেইজ. এতিয়া হওক নেক্সট কুৱেশ্যনটোলৈ যাওঁ. ৰিড দি ফলোইং পাছেজ কেয়াৰফুলি এণ্ড এনসাৰ কুৱেশ্যন নম্বৰ 10. আৰু পাছেজটোৰ প্ৰথমখিনি মই পঢ়ি দিছোঁ. ইৰ'শ্যন ইন আমেৰিকাছ ফাৰ্মলেণ্ড বাই উইণ্ড এণ্ড ৱাটাৰ হেজ বিন এ প্ৰব্লেম সিন্স ছেটেলাৰ্ছ ফাৰ্ষ্ট পুট আপ দি পেৰিছ এণ্ড গ্ৰাছলেণ্ডছ আণ্ডাৰ প্ল' ইন দি 19th century. আৰু ইয়াত কুৱেশ্যন আহিছে দ্য অথৰ পইণ্টছ আউট ইন দি এবভ পাছেজ ডেট ইৰ'শ্যন ইন আমেৰিকা. ইয়াৰ অপশ্যন নম্বৰ চি টু এনসাৰ হ'ব কেন বিকাম এ মোৰ ছিৰিয়াছ প্ৰব্লেম ইন দি ফিউচাৰ. এতিয়া আহক নেক্সট পাছেজটোলৈ আহিছোঁ. ৰিড দি ফলোইং পাছেজ কেয়াৰফুলি এণ্ড এনসাৰ কুৱেশ্যন নম্বৰ 11. আৰু পাছেজটোৰ প্ৰথমখিনি হৈছে দেয়াৰ ডায়েট এণ্ড মিট ইম্প'জেছ ছাম মেজৰ ইক'লজিকেল কনষ্ট্ৰেইনছ অন প্ৰেডিটৰ্ছ ইভেন এন অল্ড অৰ ডিচেবল হাৰ্ভিভৰ কেন প্ৰলং ইজ ছাৰ্ভাইভেবল বাই ফিডিং অন এভেইলেবল ফৰেজ এণ্ড ছাৰ্ভাইভ লংগাৰ. আৰু ইয়াৰ 11 নম্বৰ কুৱেশ্যনটো আহিছে দ্য এবভ পাছেজ ইমপ্লাইজ ডেট. আৰু ইয়াৰ এনসাৰটো হ'ল অপশ্যন নম্বৰ চি কাউজ এণ্ড আদাৰ হাৰ্ভিভৰ্ছ উইল ছাৰ্ভাইভ লংগাৰ ইভেন আফটাৰ বিকামিং অল্ড অৰ ইনজিয়ৰ্ড. আহক নেক্সট পাছেজটোলৈ যাওঁ. ৰিড দি ফলোইং পাছেজ কেয়াৰফুলি এনসাৰ দি কুৱেশ্যন. দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন গ্যাৰাণ্টিজ এভৰি চিটিজেন দি ফাণ্ডামেণ্টেল ৰাইট টু ইকুৱেলিটি. তো ইয়াত এনেকৈ আছে ষ্টাৰ্টিংখিনি. আৰু ইয়াৰ কুৱেশ্যনটো হ'ল দ্য ইছ্যু ৰেইজ ইন দি এবভ পাছেজ ৰিফ্লেক্টছ বেডলি অন. আৰু ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন নম্বৰ বি ছ'চিয়েল বিহেভিয়াৰ. এতিয়া আহক নেক্সট পাছেজটোলৈ যাওঁ. গ্ৰেটনেছ ইজ গ্ৰেট পাৱাৰ প্ৰডিউচিং গ্ৰেট ইফেক্টছ. ইট ইজ নট এনাফ ডেট এ মেন হেজ গ্ৰেট পাৱাৰ ইন হিমছেল্ফ. হি মাষ্ট শ্ব' ইট টু দি এণ্টায়াৰ ৱৰ্ল্ড ইন এ ৱে ডেট কান বি হাইড অৰ গেইন ছেড. আৰু ইয়াৰ কুৱেশ্যনটো আহিলে এই পাছেজটোৰ পৰা হুইচ ওৱান অফ দি ফলোইং ষ্টেটমেণ্টছ ইজ দি মষ্ট ৰেচনেল এক্সপ্লেনেশ্যন এজ এক্সপ্ৰেছ বাই দি এবভ পাছেজ. আৰু আপোনাৰ ইয়াৰ অপশ্যন নম্বৰ চি টু কাৰেক্ট এনসাৰ হ'ব হিষ্ট্ৰী প্লেজ এন ইম্পৰ্টেণ্ট ৰ'ল ইন ডিটাৰমাইনিং গ্ৰেটনেছ. এতিয়া আহক নেক্সট পাছেজটোলৈ যাওঁ. হোৱাট ইজ ছ'চিয়েল ইজ পাব্লিক এণ্ড হোৱাট ইজ পাব্লিক ইজ গভাৰ্ণ বাই পাব্লিক ইণ্টাৰেষ্ট অৰ পাব্লিক ৱেলবিং. পাব্লিক গুড অৰ গুড ফৰ অল উড বি ইজ ফাউণ্ডেশ্যন. আৰু এইটোৰ কুৱেশ্যন আহিছে হুইচ ষ্টেটমেণ্টছ এবভ কেপচাৰ দি আইডিয়া অফ দি এবভ পাছেজ প্ৰপাৰলি. আৰু ইয়াৰ অপশ্যন ডি টু কাৰেক্ট এনসাৰ হ'ব বোথ এ এণ্ড চি. এতিয়া আহক নেক্সট পাছেজটোলৈ যাওঁ. জৰ্জ বাৰ্নাৰ্ড শ্বো ৰট ইফ ইউ হেভ এন এপল এণ্ড আই হেভ এন এপল দেন উই এক্সচেঞ্জ এপলছ. then you and I will still have one apple. But if you have an idea and I have an idea, then we exchange these ideas. Then each of us will have two ideas. আৰু ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব নলেজ ইকনমি ইজ সুপ্ৰিম. মানে অপশ্যন নম্বৰ বি টু কাৰেক্ট হ'ব নলেজ ইকনমি ইজ সুপ্ৰিম এণ্ড দি মোৰ উই একুমুলেট নলেজ দ্য মোৰ ৰিচ উই বিকাম. নেক্সট পাছেজটোলৈ গৈছোঁ. দ্য স্কুল ড্ৰপ আউট ৰেট ইন মেনি ডিষ্ট্ৰিক্টছ অফ দি কাণ্ট্ৰি হেজ ইনক্ৰিজ শাৰ্পলি ইন দি লাষ্ট ফিউ ইয়াৰ্ছ বিকজ দি পেৰেণ্টছ অফ দি চিলড্ৰেন মেক দেম ৱৰ্ক ইন দি ফিল্ড অ'ড বাই লেণ্ডলৰ্ডছ টু আৰ্ণ ছাম এডিশ্যনেল মানি টু আৰ্ণ 2 square meals ইন দি হাউচ. ইন দিছ চিটুৱেশ্যন দ্য ৰিমিডিয়েল একশ্যন মে বি. আৰু ইয়াতো আপোনাৰ 3টামান কণ্ডিশ্যন দিয়া আছে, আপোনালোকে চাই ল'ব কুৱেশ্যনত. আৰু ইয়াত এটা কুৱেশ্যন আহিছে বেছড অন দি এবভ পাছেজ ফাইণ্ড দি কাৰেক্ট চইচ ফ্ৰম দি এবভ কুৱেশ্যন. আৰু ইয়াৰ অপশ্যন এটো কাৰেক্ট এনসাৰ হ'ব অনলি 1. নেক্সট পাছেজটোলৈ গৈছোঁ. পাৰহেপছ ইট ইজ অনলি ইন চাইল্ডহুড ডেট বুকছ হেভ এনি ডিপ ইনফ্লুৱেঞ্চ অন আৱাৰ লাইফছ. ইন লেটাৰ ইয়াৰ্ছ উই এডমায়াৰ এণ্ড আৰ এণ্টাৰটেইন এণ্ড উই মে বনিফাই ছাম ভিউজ এজ উই অলৰেডি হোল্ড. আৰু এই পাছেজটোৰ পৰা এটা কুৱেশ্যন আহিছে দ্য এবভ পাছেজ ছিমছ টু আৰ্গিউ ডেট. ইয়াৰ অপশ্যন নম্বৰ এ টু কাৰেক্ট এনসাৰ হ'ব চাইল্ডহুড ইজ দি পিৰিয়ড অফ লাইফ ডেট ইজ মষ্ট লাইকলি টু বি ইনফ্লুৱেঞ্চ বাই বুকছ. নেক্সট পাছেজটোলৈ আহিছোঁ. এভৰি ওৱান ইজ চেন্সিবল ডেট দেয়াৰ ইজ মোৰ ব্ৰেভাৰী এণ্ড ডিছগেইন ইন
subduing an enemy than in cutting his throat. আৰু ইয়াৰ এটা কুৱেশ্যন আহিছে, which one of the following is the most logical message conveyed by the above passage? আৰু ইয়াৰ এনচাৰটো হ'ব অপশ্যন এ, the end of revenge is best realized when the enemy's question gets to feel the effect of the revenge. অপশ্যন নম্বৰ এটো কাৰেক্ট এনচাৰ হ'ব। নেক্সট পাছেজটোলৈ আহিছোঁ, a son should be lovingly reared up to his 4th year, should be educated till he is 16. In 20s he should be employed in some work. আৰু এই পাছেজটোৰ কুৱেশ্যন আহিছে, the above passage seems to argue that, ইয়াৰ অপশ্যন নম্বৰ বি টো কাৰেক্ট অপশ্যন হ'ব, the girl child should be given equal rights to education as the male child. এইটো অপশ্যন বি টো কাৰেক্ট এনচাৰ হ'ব এই পাছেজটোৰ। নেক্সট পাছেজটোলৈ আহিছোঁ, all source of energy upon which industry depends are wasted when they are employed and the industry is expanding them at a continually increasing rate. আৰু ইয়াৰ এটা কুৱেশ্যন আহিছে, দ্য পাছেজ ইজ বেছড অন দি লজিক ডেট। আৰু ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন অট'মেটিকলি লিডছ টু ডিপ্লেশ্যন অফ অল চ'ৰ্চেছ অফ এনাৰ্জি। এতিয়া হওক নেক্সট পাছেজটোলৈ আহিছোঁ, কাল্টিভেটেড পিপুল আৰ লাইক এ ড্ৰপ অফ ইংক ইন দি অ'চেন, দে মিক্স ইজিলি এণ্ড ইভেন জেনেলি উইথ আদাৰ ড্ৰপছ। আৰু এইটোৰ এটা কুৱেশ্যন আহিছে, হুইচ অফ দি ফলোইং কেন বি এছাৰ্টেইন ফ্ৰম দি এবভ পাছেজ। আৰু ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, culture today can no longer be used as a barrier against the mob or as a ladder into aristocracy. তো অপশ্যন নম্বৰ চি টো কাৰেক্ট এনচাৰ হ'ব। নেক্সট পাছেজটোলৈ আহিছোঁ, ইট মাষ্ট বি এডমিটেড এট ওৱান্স ডেট চাৰ্টেন ব্ৰাঞ্চেছ অফ চায়েন্স আৰ অলমষ্ট ক্ল'জ টু দি এমেচাৰ। আৰু ইয়াৰ কুৱেশ্যন এটা আহিছে, হুইচ এমং দি ফলোইং ইজ দি মষ্ট লজিকেল এণ্ড ৰেচনেল এজাম্পশ্যন ডেট কেন বি মেড ফ্ৰম দি এবভ পাছেজ। আৰু ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, দেয়াৰ ইজ এ গ্ৰেট ডিল অফ থিংছ টু ন' ফৰ এ ৰিচাৰ্চাৰ বিয়ণ্ড দি লেবৰেটৰী এক্সপেৰিমেণ্টছ। নেক্সট পাছেজটোলৈ আহিছোঁ, we are all aware of certain remarkable discoveries in the medical sciences. For instance, we know about the discovery of vaccines. আৰু এই পাছেজটোৰ এটা কুৱেশ্যন আহিছে, which among the following is the most crucial message conveyed by the above passage? আৰু ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, we are to be always ready for few threats of infectious diseases. আৰু নেক্সট পাছেজটোলৈ আহিছোঁ, when our childhood has passed and appears to us fascinating because of having far away, we often dwell upon our old remembrance and try to visualize the pictures of childhood through our mental gates. আৰু ইয়াৰ এটা কুৱেশ্যন আহিছে, the above passage assumes that, আৰু ইয়াৰ অপশ্যন নম্বৰ চি টো কাৰেক্ট এনচাৰ হ'ব, people gradually forgets incidents of childhood. এতিয়া আমি বেলেগ এটা পৰ্চনলৈ আহিছোঁ, ইয়াত আছে, ৰিড দি ফলোইং ইনষ্ট্ৰাকশ্যনছ কেয়াৰফুলি ফৰ কুৱেশ্যন নম্বৰ 25 and 26। আৰু ইয়াত ইনষ্ট্ৰাকশ্যনটো দিয়া আছে, ইচ অফ দি ফলোইং টু আইটেমছ কনজিষ্ট অফ 4 ষ্টেটমেণ্টছ, অফ দিছ 4 ষ্টেটমেণ্টছ 2 কেনট বি ট্ৰু বাট বোথ কেন বি ফলছ। Study the statements carefully and identify the statements that satisfy the above conditions. Select the correct answer using the codes given below the each set of statements. আৰু ইয়াত প্ৰথম ষ্টেটমেণ্টটো হ'ল, এক্সামিন দি ফলোইং ষ্টেটমেণ্টছ এণ্ড চিলেক্ট দি কাৰেক্ট এনচাৰ ইউজিং দি কোডছ গিভেন বিলো দি ষ্টেটমেণ্টছ। অল এনিমেলছ আৰ কাৰ্নিভৰ্ছ, some animals are all carnivores, animals are not carnivorous, some animals are carnivorous। আৰু ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ 1 and 3। নেক্সট কুৱেশ্যনটো আছে, এক্সামিন দি ফলোইং ষ্টেটমেণ্টছ এণ্ড চিলেক্ট দি কাৰেক্ট এনচাৰ ইউজিং দি কোডছ গিভেন বিলো দি ষ্টেটমেণ্টছ। ষ্টেটমেণ্টছকেইটা হ'ল, অল ট্ৰেইনছ আৰ ৰান বাই ডিজেল ইঞ্জিন, some trains are run by diesel engine, no trains are run by diesel engine, some trains are not run by diesel engine। আৰু ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন নম্বৰ চি 1 and 3। এতিয়া 27 কুৱেশ্যনটোলৈ, মানে মোৰ ছেটটো 27 নম্বৰ কুৱেশ্যনটো দিয়া আছে, এ জাৰ্ণি ষ্টাৰ্টছ ফ্ৰম নৰ্থ টুৱাৰ্ডছ চাউথ, দেন দেয়াৰ আৰ 4 consecutive left turns, now the journey is heading towards। আৰু ইয়াৰ অপশ্যনটো হ'ব অপশ্যন নম্বৰ ডি চাউথ। এতিয়া নেক্সট কুৱেশ্যনটো আহিছোঁ, ইফ ইট ইজ ছানি আই এম ৱেট, ইফ আই ৱেৰ এ ৰেইনকোট আই চুৱেট, দেন ইট ৰেইনছ দেয়াৰ ইজ ন' ছান বাট আই এম ড্ৰাই, এণ্ড ৱেন দেয়াৰ ইজ উইণ্ড এণ্ড ন' ছান মাই চুৱেট ইভপৰেটছ ইন এ ৰেইনি ডে, ইফ ইট ইজ উইণ্ডি এণ্ড আই ৱেৰ এ ৰেইনকোট, হুইচ ওৱান অফ দি ফলোইং ষ্টেটমেণ্টছ ইজ মষ্ট এপ্ৰপ্ৰিয়েট। আৰু ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন নম্বৰ ডি, আই চুৱেট এণ্ড মাই চুৱেট ইভপৰেটছ। এতিয়া নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, দেয়াৰ 4 persons ইন এ কিউ, দ্য ফ্ৰণ্ট পজিশ্যন কেন বি অকুপাইড এ ফিমেল হু ইজ গ্ৰেজুৱেট। তো গোটেই কুৱেশ্যনটো নপঢ়োঁ, আপোনাৰ টাইম যাব, তো মই সেইটো কাৰণে ডাইৰেক্ট অপশ্যনলৈ আহিছোঁ। তো ইয়াত আপোনাৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি 1। এতিয়া নেক্সট কুৱেশ্যনটোলৈ গৈছোঁ, এ কেণ্ডিডেট এটেম্পটেড 12 questions and secured full marks in all of them. If she obtained 60% in the test and all questions carried equal marks, then what was the total number of questions in the test? আৰু ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ বি 20। নেক্সট কুৱেশ্যনটো, এ ক্লক ইজ ছেট ৰাইট এট 5 AM, দ্য ক্লক লুজেছ 16 minutes in 24 hours,
what would be the right time when the clock indicates 10 p.m. on the 4th day? এতিয়া ইয়াত আপোনাৰ অপশ্যন নম্বৰ ডি টো কাৰেক্ট হ'ব 11 p.m. Which is greater than 0.5 আৰু ইয়াৰ অপশ্যনটো হ'ব কাৰেক্ট এনচাৰটো হ'ব 9 divided by 45 অপশ্যন নম্বৰ এ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ দ্য ৱেইট অফ এ ব্ৰিক ইজ 1 kg ইফ অল দি ডাইমেনশ্যনছ অফ দি ব্ৰিক আৰ ডাবল দেন ডাবল হোৱাট উইল বি দি ৱেইট অফ দি ব্ৰিক আৰু ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন নম্বৰ চি 8 kg Next question to আহিছোঁ in a class of 30 students 17 are good in mathematics 19 are good in science 2 are neither good in mathematics nor in science how many are good in both mathematics and science আৰু ইয়াৰ correct option to হবে option number D 8 Next question to আহিছোঁ a box contains 5 red balls and 6 blue balls balls are drawn one by one from the box after 5 such drawns at the most how many times there is possibility that the drawn ball is a red one আৰু ইয়াৰ option number B to correct answer হ'ব 5 এতিয়া নেক্সট কুৱেশ্যনটো আহিছোঁ ইন এ ট্ৰেইন অফ লেংথ 1 কিলোমিটাৰ ৰানছ এট এ স্পীড অফ 60 কিলোমিটাৰ পাৰ আৱাৰ হাউ মাছ টাইম উইল ইট নিড টু ক্ৰছ এ ব্ৰিজ অফ 1 কিলোমিটাৰ লেংথ আৰু সেইটোৰ কাৰেক্ট এনচাৰটো হ'ব আপোনাৰ এইটো কাৰেক্ট এনচাৰটো মই ভালকৈ নাজানিম এনেইতো 2 মিনিটছ বুলি লিখিছোঁ কিন্তু মই চিয়'ৰ নহয় তো আপোনালোকে এবাৰ চেক কৰি ল'ব আৰু next question to আহিছোঁ two statements are given below followed by two conclusions 1 and 2 you have to consider the statements to be true even if they seem to be at variance from commonly known facts you have to choose which of the given conclusions if any follows only from the given statements kita dia ase some horses are domestic animals like human context conclusion kita hol some horses do not like human context all those who like human context are domestic animals aru yar answer to option number A only conclusion 1 follows from the given statements aru next question to select the correct set of mathematical symbols to fit the given equation to dia ase 5 question mark 0 question mark 3 question mark 5 equal to 20 aru yar correct option to hobo B minus plus multiplication option B is the correct answer আৰু নেক্সট কুৱেশ্যনটো আহিলে এৰেঞ্জ দি ফলোইং ৱৰ্ডছ একৰ্ডিং টু দিয়াৰ পজিশ্যন ইন দি ইংলিছ ডিক্সনাৰী আৰু ৱৰ্ডছকেইটা দিয়া আছে প্ৰিজ প্ৰেজ ফ্ৰিচিক প্ৰিচেপ্ট আৰু ইয়াৰ কাৰেক্ট অপশ্যনটো অপশ্যন এ 2143 নেক্সট কুৱেশ্যনটো আছে ৰিড দি ফলোইং চিম্বলছ কেয়াৰফুলি এণ্ড এনচাৰ দি কুৱেশ্যন এ মাল্টিপ্লিকেশ্যন বি এডিশ্যন চি ছাবট্ৰেকশ্যন ডি ইকুৱেল টু এফ ডিভিজন Now, if you use the above symbols instead of conventional mathematical ones, identify the correct expression from the following. Or your correct option to hobo A 1000F 25D 30B 5A 2. And next question to I said the following alphabets are arranged in a logical sequence. Some alphabets are missing in the places shown by dash. Complete the series by choosing the correct sequence of alphabets from the given options. Option to dia say A C E dash I K dash O Q dash. Or your answer to hobo A Z M S. Next question to lo ahisu. Which of the following series is correctly defined if each term of the series should be sum of preceding two terms? Or your option to hobo D 2 5 7 12 19 31. Eta next question to lo ahisu. Retail inflation is decreasing in the month of March compared to the earlier months. Which one of the following conclusions can be drawn from the above statements? Aru yar correct answer to option B the rate at which prices of retail products increase in the month of January and February was more than the rate of increase in the month of March. Next question to is to read the following statements carefully and answer the questions. Statements would dia say age patients should be allowed to live in our country. You should tolerate age patients in your state. Age patient can stay in your neighborhood. Correct and option to hobo option number B agreeing to a lower statement suggests this agreement to a higher statement. Next question to I so consider the following statements man is mortal Rajiv is a man Rekha is a female therefore Rekha is non-mortal aru yar answer to hobo option D rewriting statement 1 will be enough to justify the conclusion in statement 4 above. তাৰপিছত আপোনাৰ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ হুইচ অফ দি ফলোইং পেয়াৰ্ছ হেজ সম চিমিলাৰিটি উইথ 36:216 আৰু ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন এ 4:8 নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ ফাইণ্ড দি নেক্সট 3 লেটাৰ্ছ অফ দি চিৰিজ এ বি ই এফ জি জে কে এল অ' আৰু ইয়াৰ আপোনাৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি পি কিউ টি
Next question to লৈ আহিছোঁ posts are to be put in a fencing of 63 feet length. The distance between each pair of posts should be 7 feet. There is already a post at one end of the fencing. How many new posts are required? আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন A 9. বহুতকেইটা কোচিং চেণ্টাৰে আপোনাৰ অপশ্যন 10 বুলি কৈছে আৰু কিছুমানেতো আৰু বেলেগ এনচাৰ দি আছে তো অপশ্যন নাম্বাৰ A to 9টোৱে কাৰেক্ট আপোনালোকে কৰি পেলাই চাব পাৰে সলিউশ্যনটো Next question to let's say Sultana wakes up in the morning. She finds that the sun has came up. She goes to a nearby park and starts running towards north. Towards which direction of her will be her own shadow? Aru yar apunar correct option to option A left. Next question to let's say study the following statements. All stones are hammers. No hammer is spade. Some spades are hangers. All hangers are wall. Find the correct option আৰু ইয়াৰ correct option to হ'ব option number D some spades can be wall. Next question to লৈ আহিছোঁ Amar can finish solving an exercise in 2 hours, Brinda in 3 hours and Chinmoy in 4 hours. In how many hours will all the three complete 100 exercises considering that no two work on same exercise আৰু ইয়াৰ correct option to option A 93 hours. Next question to লৈ আহিছোঁ The average score of John Harris after his 50 innings was 46.4. After 60 innings, Jones' average score increased by 2.6. What was Jones' average score in the last 10 innings? Our correct option to have option C 62. Next question to look so a sum of 2,500 is distributed among XYZ in the ratio 1/2, 3/4, 5/6. What is the difference between the maximum shares and the minimum shares? Our correct option to have option C 400 rupees 400. Next question to look so during a festival Carnival Bazaar offers the following discounts options on purchase by a customer. ইয়াৰ ডিছকাউণ্ট অপশ্যন কেইটা অপশ্যন 1 2 3 দিয়া আছে মই বেছিকৈ নকওঁ আপোনালোকে দেখিছে কুৱেশ্যন পেপাৰত আৰু বেছড অন দি এবভ অপশ্যনছ হুইচ উড বি দি বেষ্ট চইচ ফৰ এ কাষ্টমাৰ অফ কাৰ্নিভেল বাজাৰ আৰু ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন ডি অল দি অপশ্যনছ আৰ ইকুৱেলি গুড আৰু আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল ইচ অফ এঞ্জেল ব্ৰিন্দা কোলেন এণ্ড দেভি হেজ $100. Angel pays 20 to Brinda, who pays $10 to Colin, who gets $30 from Devi. At this point, which of the following statements is not correct? Your correct option to option C. Colin has more than what Angel and Devi has together. Next question to I say 56 in Malgudi 45% population read Malgudi Times, 55 read Malgudi Express, 40 read Malgudi Herald. Aru your correct option to hobo answer to hobo option C 20%. Next question to I so what would come next in this series given below? Series to dia ase 2z5 7y7 14x9 teneke dia ase series to aru your correct option to option A 49u15 or 47u15. Option A will be the correct answer. Next question to I say select the work from the following which cannot be from using the letters from threatened. Aru your correct answer to option B detain. Next question to I say a student buys a book from an online shop at 20% discount. Her friend buys the same book and in a book fair for rupees 192 paying 20% less than her friend. What is the actual price of the book? Are we are correct option to option B 300. Continue the following sequence 2 5 10 17 28 41 তাৰপিছত তিনটা ডেছ আছে আৰু ইয়াৰ কাৰেক্ট এনসাৰ to option A 58 77 100. The weights in kgs of 13 persons are given below. 13 person or weight gita dia ase 70 72 74 teneke aru question to hol two new persons having weights 100 kg and 79 kg join the group. The average weight of the group would be increased by aru your correct answer to hol option B 1 kg. Next question to hol if air is called water, water is called brown, brown is called dust, dust is called green and green is called cloud, then in which of the following do fishes live? Aru yar correct option to hobo option C brown. Next question to ahisu if 17 March 2018 is Saturday, which day is 5th October 2020? Aru yar correct answer to hobo option A Monday. Next question to ahisu the price of consumer commodity increases by 25%. By what percentage should a household reduce its consumption so that the budget remains the same? Aru yar correct answer to option B 20%. Next question to before the start of a meeting every member present shakes hand with every other member exactly once. If the total count of handshakes is 66 then the number of members present in the meeting is
আপোনাৰ ইয়াত কাৰেক্ট অপশ্যনটো অপশ্যন ডি 12 নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ car A is thrice as fast as car B and car B is 1/3 as fast as car C. The distance covered by car C in 15 minutes will be covered by car B in our correct option to option C 45 minutes. Next question to le ahisu if 5 flats one above the other stay 5 professionals the professor to go up to meet the IS officer friend the doctor is equally friendly to all and has to go up as frequently as go down. তো এনেকৈ আছে কুৱেশ্যনটো আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন ডি প্ৰফেচাৰ ইঞ্জিনিয়াৰ ডক্টৰ MLA এণ্ড IS অফিচাৰ নেক্সট কুৱেশ্যনটো হ'ল এ স্কুল কালেক্টেড ₹3,249 as fees from its students if the fees paid by each student and the number of students in the school were equal then the number of students in the school was option A 57 answer will be 57 option number A তাৰপিছত নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ৰিড দি ফলোয়িং ইনফৰ্মেশ্যন কেয়াৰফুলি এণ্ড এনচাৰ কুৱেশ্যন নম্বৰ 59 and 70 ইয়াত দিয়া আছে 5 cities P Q R S and T are connected by different modes of transport as stated below P and Q are connected by boat as well as rail S and R are connected by bus and boat তেনেকৈ দিয়া আছে গোটেইকেইটা কণ্ডিশ্যনছ আৰু আপোনাৰ এতিয়া এনচাৰ দিবলৈ কৈছে তাত ইয়াৰ কুৱেশ্যনটোৰ পৰা দুটা ইয়াৰ যোনটো কুৱেশ্যন আছে তাৰ পৰা আৰু দুটা কুৱেশ্যন ফৰ্ম কৰিছে আৰু কুৱেশ্যনকেইটা হ'ল হুইচ মড অফ ট্ৰেন্সপৰ্ট উড হেল্প ওৱান টু ৰিচ আৰ ষ্টাৰ্টিং ফ্ৰম কিউ বাট উইদাউট চেঞ্জিং দি মড অফ ট্ৰেন্সপৰ্ট আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন এ বোট নেক্সট কুৱেশ্যনটো আছে ইফ এ পাৰ্চন ভিজিটছ ইচ অফ দি প্লেচেছ ষ্টাৰ্টিং ফ্ৰম পি এণ্ড গেটছ বেক টু পি হুইচ অফ দি ফলোয়িং প্লেচেছ মাষ্ট বি ভিজিট টুৱাইছ আৰু ইয়াৰ কাৰেক্ট এনচাৰটো অপশ্যন বি আৰ Next question to like so in the following diagram W represents workers, D represents doctors and P represents patients. Doctors who are patients but not workers will be your correct option to option C 6. Consider the square given below. Square eta dia ase tar number kora ase which number should replace question mark in the above square. Aru yar answer to hobo A moi apunak solve kori dekhuai disu. 4 plus 9 plus 20 is equal to 33 hobo 8 plus 5 plus 14 is equal to 27 hobo 10 plus 3 plus 8 যদি কৰোঁ তেতিয়াহ'লে 21 হ'ব আৰু গোটেইকেইটাৰ ডিফাৰেঞ্চ আপুনি চাব পাৰে 33 minus 6 27 27 minus 6 21 তেনেকৈ আহিছে তো অপশ্যন এ 8 will be the right answer নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ অফ দ্য ফলোয়িং ভেলুজ ইজ ক্লোজাৰ টু দি একচুৱেল ভেলু অফ পাই ইন মেথমেটিক্স ইয়াত চাওক এই কুৱেশ্যনটো অলপ কণ্ট্ৰভাৰ্চিয়েল কুৱেশ্যন হ'লেও মই এনচাৰটো ইয়াত মোৰ মতে এনচাৰ আপুনি যদি 22/7 22ক 7 যদি ডিভাইড কৰে তেতিয়াহ'লে এক্সেক্টলি এনচাৰটো চি ওলাব অপশ্যন 3.143 কিন্তু আপুনি যদি গুগলত চাৰ্চ মাৰে তেতিয়াহ'লে অপশ্যনটো দিয়া আছে ডি 3.1415 আৰু এনেই পাইৰ ভেলুটো হ'ল 22/7 এতিয়া কোনটো বা কনচিডাৰ কৰে APSC সেইটোৱে APSC এনচাৰ কিটহে ডিপেণ্ড কৰিব মই ইয়াত মোৰ কাৰেক্ট এনচাৰ চি বুলিয়ে ক'ম কিন্তু এইটো অলপ কণ্ট্ৰভাৰ্চিয়েল কুৱেশ্যন আৰু নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ইফ অল দি এংগলছ অফ এ ট্ৰাইংগল আৰ প্ৰাইম নাম্বাৰ্ছ হুইচ অফ দি ফলোয়িং কুড বি ওৱান ছাচ এংগল আৰু ইয়াৰ কাৰেক্ট অপশ্যনটো অপশ্যন এ 89 ডিগ্ৰী নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ইফ A B C D E and F are in an arithmetic progression then E minus C is equal to ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি 2 into D minus C ব্ৰেকেটৰ ভিতৰত নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ The average weight of students in a class of 15 boys and 10 girls is 38.4 kg. If the average weight of the boys alone is 40 kg, what is the average weight of the girls? Are your correct option to option C 36 kg. A person, next question to a person climbs to the top of a 10-meter high building and aims at a bird atop a tree which is 17 meter away from the person. Horizontally, if the line of sight makes an angle of 45 degree to the side makes an angle of 45 degree to the horizontal, what is the height of the tree? Are your correct option to option B 27 meter. Next question to a rectangular area of size 9 units and 6 units is to be covered by square tiles of size 1 unit 2 units and 5 units. The maximum number of tiles needed for this is your correct answer to option C 12. Next question, a merchant buys equal number of shirts and trousers and pays rupees 38,000 if the cost of 3 shirts is 800 and that of a trouser is rupees 1,000. How many shirts were brought? Are your correct answer to option B 30. Etia last question to la aisu series A group paper khonor. Assume that A, B, C and D are 4 numbers such that the LCM of A and B is B, the LCM of B and C is C and the LCM of C is C and D is D. The LCM of A, B, C, D is তো আপনার কারেক্ট অপশনটো অপশন ডি তো সো থ্যাংক ইউ ফ্ৰেণ্ডছ মোৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ GS2 পেপাৰখনৰ কালি হৈ যোৱা পৰীক্ষাটোৰ
আসাম পাব্লিক সাৰ্ভিচ কমিশ্যনৰ প্ৰিলিমিনাৰী এক্সাম 2020-21 আপোনালোকে তেনেকৈ মিলাই ল'ব আৰু যদি আৰু আগলৈ মই ভিডিঅ' বনাম আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদ থাকিলে মানে আগলৈও বাঢ়ি যাম এনেকৈ বনাম আৰু মই GS 1খনৰো সোনকালে ভিডিঅ' আপলোড কৰিম তো এতিয়ালৈ ধন্যবাদ জনালোঁ ফ্ৰেণ্ডছ মোৰ চেনেলটো মোৰ ভিডিঅ'বিলাক চাই যদি ভাল পালে তেনেহ'লে মোৰ চেনেলটো লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ ভালেৰে থাকক ষ্টে ছেফ ফ্ৰেণ্ডছ গুড বাই